আমার লগত এতিয়া আছে সুমন আৰু বনি ৰিসেন্টলি তেওঁলোকে আপোনাৰ বুলবুল কেন সিংহত আপোনাৰ অভিনয় আমি দেখিছো এতিয়া আমি খুদু যে সুমন আৰু বনিক যে বুলবুল কেন সিং কৰা পিছত তেওঁলোকৰ অনুভৱ কেনেকুৱা কোৱা ফার্স্ট অনুভৱ ইমান এটা নাছিল আৰু যেতিয়া সিনেমা ৰিলিজ হৈ গ'ল তেতিয়াসকলে চালে তেতিয়া ৰাস্তাৰ পিছত অচিনকে মানুহ কয় বা ইমান ধুনীয়া এক্টিং কৰিছা তেতিয়া নিজকে আৰু ভাল লাগে আৰু কেতিয়াবা বহুত ফিল হয় যে ভাবোঁ আৰু ভাল কাম কৰি যাম আৰু দৰ্শকক আমি ভাল ভাল অভিনয় কৰি মানুহৰ মাজত এটা বহুত মানে চিনাকিও হ'ল আৰু আগতকৈ মানে যিমানখিনি মানুহ চিনি পোৱা নাছিলে তাতকৈ বহুত বহুত মানুহ মানে চিনাকি হ'ল এতিয়া কোনে মাতি যায় হঠাৎ গমে নাপাওঁ তাতে বহি বা আপুনি মাতে কোনে মাতে মানে গমে নাপাওঁ হঠাৎ মাতি যায় তাৰপিছতে ভাবোঁ আৰু দেখিছোঁ চাগে সেনেকৈ মাতিছে ইমান চিনি নাপাওঁ তথাপিও ভালকৈ মাতি যায় আৰু এনেকুৱা ভাল লাগে ইমানখিনি যে চিনি পায় হয় চিনেমাৰ যোগেদি মানুহৰ মনবিলাক চিনিব পাৰিলোঁ কোন কেনেকুৱা বহুত ভাল লাগে আৰু চিনেমাৰ লাইফটো তুমিও কোৱা বহুতখিনি মানে অভিজ্ঞতা হ'ল আৰু যিমানখিনি ঘূৰা ফুৰা নাছিলে তাতকৈ বহুত মুম্বাই গৈছিলোঁ ফাইভ ষ্টাৰ হোটেলত থাকি আহিলোঁ এইবোৰ সপোন আছিল এদিন যেতিয়া আকাশেৰে উৰাজাহাজ গৈছিল তেতিয়া ভাবিছিলোঁ কেতিয়া উঠিব পাম সেই সপোনটো আজি ৰীমাবাৰ আমি পূৰণ হ'ল ৰীমাবাক ধন্যবাদ জনাব লাগিব তেওঁৰ কাৰণে ৰীমাবা মল্লিকাবা আমাক বহুত ছাপৰ্ট কৰিছে একচুৱেলি মল্লিকাবা বহুত ছাপৰ্ট কৰিছে ৰীমাবাও কৰিছে ৰীমাবা কেতিয়াও আমাক মানে টানকৈ কথা নকয় যে কেতিয়াবা কেৰেক্টাৰ নোৱাৰিলে আমাক ভাবিব কয় কিন্তু কোনো তেওঁ টানকৈ নকয় বহুত সহজ সৰল তেওঁ লাহে উস্তিৰে তেওঁৰ পৰা বহুত কথাই শিকিছোঁ মানুহক কেনেকৈ কথা ক'ব লাগে মানুহৰ লগত কেনেকৈ ৰেচপেক্ট সেইবিলাক বহুত কথা শিকিছোঁ তেওঁৰ পৰা এতিয়া ভৱিষ্যতৰ পৰিকল্পনা কি বুলবুল কেন সিঙৰ পিছত আমিতো ৰেডি আছোঁ বঢ়িয়া বঢ়িয়া গুড এভাৰ ৰেডি আৰ্টিষ্ট বঢ়িয়া বঢ়িয়া আচ্ছা এতিয়া আমাৰ তোমালৈ আহিছোঁ ভণ্টি তুমি বুলবুল কেন সিংখন চাইছিলা নেকি কেনেকুৱা পালা তেওঁলোকৰ অভিনয় আৰু কিবা তোমালোকে ক'ব বিচৰা তেওঁলোকক তোমাৰ এজ এ দৰ্শক তুমি তেওঁলোকে ভাল কৰিছে নেক্সট ফিল্মখনত কি বিচৰা তেওঁলোকৰ পৰা থেংক ইউ এভ্ৰিবডি ফ্ৰম দ্য লাষ্ট আৰলা চেনেল আৰু আকৌ সোনকালে লগ পাম তোমালোকক খুব ভাল লাগিলে